ৰমেন্দা নোহোৱাৰ পাঁচ দিন অতিক্ৰম হ'ল। আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান, তন্ন তন্নকৈ বিভিন্ন স্থানত আৰক্ষী গৈছে চাইছে, কিন্তু এই মুহূৰ্তলৈকে কোনো সম্ভেদ ওলোৱা নাই। কেইটামান মুহূৰ্ত পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেই কথা উল্লেখ কৰিছে যে ব্ৰহ্মপুত্ৰলৈকে যোৱা যিটো স্থান আৰক্ষীয়ে ইতিমধ্যে সদৰি কৰিছে, কিন্তু উভতি অহা তেখেতসকলে কোনো স্থান দেখা নাই। গতিকে নিয়তিয়ে আচলতে সেনেকুৱাই বিচাৰিছিল নেকি? এই সকলোবোৰ দিশ এই মুহূৰ্তত ভগৱানৰ ওপৰতে এৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। গতিকে তাৰ মাজতে আমি পৰিয়ালৰ এই মুহূৰ্তত দ্বীপেন বৰুৱা ডাঙৰীয়া সৈতে উপস্থিত আছোঁ। গতিকে দুআষাৰ কথা পাতিবলৈ চেষ্টা কৰিছোঁ যে দাদা, আজি পাঁচ নম্বৰটো দিন, সকলোৱে সেই ভাল খবৰটো আহিব আহিব বুলি সকলোৱে অপেক্ষা কৰি আছে, সুধি সমাজে অপেক্ষা কৰি আছে, পৰিয়ালৰ লোকৰো একেই পৰিৱেশ হৈছে, উদ্বিগ্নতাৰে বাট চাইছে আপোনালোকে? চবৰে একেই অৱস্থা আছে, চবেই বাট চাই আছে কিবা এটা খবৰ পাম বুলি, আছে বা নাই সেইটো খবৰটোতো লাগে আমাক, সেইটোৱে কথা আৰু। চবেই এইটো আমাক বুলিয়েই নহয়, চবেই যে যে ৰমেন বৰুৱাক জানে আৰু ভাল পায়, চবৰে একেটাই প্ৰশ্ন যে ক'ত গ'ল ক'ত গ'ল, কোনেও ক'ব নোৱাৰে নহয় এতিয়া, সেইটোৱে কথা। মানে উত্তৰটো এইধৰণে অহা নাই যে তেখেতে ব্ৰহ্মপুত্ৰলৈকে যোৱা যিটো চিনচত পালে, কিন্তু তাৰ পিছৰ দ্বিতীয়টো তেনেকুৱা ধৰণৰ কোনো চিনচত নাপালে, সেইটোৱে আচলতে ক'ৰবাত নহয় বিবুদ্ধিত পেলাইছে নেকি? নাজানো মই, সেইটো তেওঁলোকে পুলিচ ডিপাৰ্টমেণ্টে বা ইনভেষ্টিগেশ্যন যোনে কৰিছে তেওঁলোকেহে জানিব, সেইটোতো আমি ক'ব নোৱাৰিম নহয়। আমি শুনিয়েহে আছোঁ সেইখিনিলৈ গৈছে বুলি, সেইখিনিলৈ চি চি ফুটেজ পাইছে, চি চি টিভি ফুটেজ, তাৰপিছততো তেওঁলোকে যিখিনি কৈছে সেইখিনিয়ে আমি জানো আৰু, তাতকৈতো বেছি গম নাপাওঁ, সেইটোৱে কথা। মুখ্যমন্ত্ৰী এটা কথা উল্লেখ কৰিলে যে ৰাতিপুৱাৰ ভাগত এটা প্ৰচণ্ড আঘাত পোৱা কথা উল্লেখ কৰিলে, আৰু যাৰ কাৰণে আচলতে এনেকুৱা ধৰণৰ কিবা সিদ্ধান্ত, যদি তেখেতসকলে আশা কৰাৰ ধৰণে তেনেকুৱা যদি কিবা হৈছে যে সেই সিদ্ধান্ততে তেনেকৈ গ্ৰহণ কৰিছিলে, কি হ'ব পাৰে আচলতে বুলি নাজানো। মানুহ এজন যেতিয়া নৰ্মেল মানুহ, একো অসুখ বিসুখ নাই, মানসিক বেমাৰ নাই, একো নাই, সেই মানুহজন আঘাত নোপোৱা নাপালে এনেই নৰ্মেল মানুহ এজনতো ওলাই গুচি নাযায় ঘৰৰ পৰা, কিবা চাগে পাইছে, মই সেইটো সেইটো ক'ব নোৱাৰিম। আমি চব ৰুমবিলাক বেলেগ বেলেগ আমাৰ থকা, আৰু ছোৱালীৰ লগত থাকে ৰমেন্দা নিজৰ ছোৱালীৰ লগত, গতিকে সেইটোতো আমি ক'ব নোৱাৰিম। মানুহ এটা কিবা নিশ্চয় কিবা পাইছে চাগে, দেই মই ক'ব নোৱাৰোঁ, কাৰণ এনেই নৰ্মেল মানুহ এজনতো ঘৰৰ পৰা ওলাই নাযায় কিবা এটা দুখ বা বেজাৰ নোপোৱাকৈ বা মানসিক আঘাত নোপোৱাকৈ, এনেই মানুহ এজন ওলাই যাব নেকি? কাৰণ বজাৰলৈ যোৱাটো বেলেগ কথা, একদম নিৰুদ্দেশ হোৱাকৈ যোৱাটো, তেনেকৈতো আৰু কোনো মানুহ নাযায়, সেইটোৱে কথা। নিশ্চয় পাইছে চাগে কিবা তেনেকুৱা মানসিক আঘাত, তেনেকুৱাই হ'ব। এতিয়া মই যদি কিবা মানসিক আঘাত পাওঁ, মোৰো হয়তো তেনেকুৱা হৈ যাব পাৰে, কথা এটা কৈছোঁ মই, উদাহৰণ এটা তেনেকুৱা, তেনেকৈ কিবা এটা হ'ব, কাৰণ একেবাৰে নৰ্মেল মানুহ এজনতো নোহোৱা হৈ যোৱাটো এনেই তেনেকৈ ভাবিব নোৱাৰি মানে। এইটো মানুহৰ মাজতে এতিয়া সেই প্ৰশ্নটোৱে মুখ্যমন্ত্ৰী কোৱাৰ পিছতে সকলোৰে মাজতে প্ৰশ্নটো আহিছে যে কি এনেকুৱা প্ৰচণ্ড আঘাত পালে যাৰ কাৰণে তেখেতে সেই সিদ্ধান্ত যদি হয় তেতিয়াহ'লে ল'বলৈ বাধ্য হৈছে। মইতো একো নাজানো, মই তেনেকৈ আঘাত, মইতো ক'লোৱে আঘাত নোপোৱাকৈ, আঘাত মানে মানসিক আঘাত কেনেকুৱা বহুত ধৰণৰ থাকেতো, কেনেকুৱা আঘাত পাইছে কি কথা তেওঁহে জানিব, যিটো কাৰণত ওলাই গৈছে সেইটোতো মই ক'ব নোৱাৰিম। এতিয়া আপুনি কিবা এটা মনত ভাবি আছে, সেইটোতো মই ক'ব নোৱাৰিম নহয়, তেনেকুৱা মই কিবা এটা ভাবি আছোঁ, আপুনি ক'ব নোৱাৰিব নহয়, ঠিক তেনেকুৱা কথা আৰু। কাকো নোকোৱাকৈ ওলাই গুচি গৈছে, দুবাৰ তিনিবাৰ বজাৰৰ পৰা আহিছে, কিবাকৈ টোপোলা চোপোলা লৈ তাৰপিছততো ওলাই গৈছে, গণেশ মন্দিৰলৈ যায় সদায়, সেই যে গ'ল গ'লেই আৰু, দহটা বজাত মানে ওলায়, তেনেকুৱা আৰু। এই যে কথাবিলাক ওলাইছিলে সামাজিক মাধ্যমত, সেই কথাসমূহে আপোনালোককো আঘাত দিছে, আমি যোৱাকালিও সেই কথাখিনি উল্লেখ কৰিছোঁ, কিন্তু একেখিনি কথাকে যদিও বা কৈ থকা হৈছে, কিন্তু তথাপি এই কথাখিনি আহিছে যে প্ৰাসংগিক এনেধৰণে যে মুখ্যমন্ত্ৰী কোৱাৰ পিছত কথাখিনি আকৌ উচ্চাৰিত হৈছে। মই এই বিষয়ে একো নকওঁ, কালিৰ পৰা এইবিলাক কৈ কৈ মই এতিয়া পাগলৰ নিচিনা হৈছোঁ, সেইটো মানসিক মোৰ বিকাৰ হৈ যাব এতিয়া, মানসিক বেমাৰ, মই সেইবিলাক একো এতিয়া নকওঁ, সেইটোতো ৰাইজে গম পাইছে, গোটেই ৰাইজে অসমে, মই কৈতো একো লাভ নাই, সেইটোৱে কথা আৰু। ৰাইজে ডিচিশ্যন ল'ব বা পুলিচ ডিপাৰ্টমেণ্ট আছে, তেওঁলোকে ডিচিশ্যন ল'ব, তেনেকুৱা কথা। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আমি এই মুহূৰ্তত দ্বিপেন বৰুৱা ডাঙৰীয়াৰ পৰা সেই ভাষ্য সংগ্ৰহ কৰিলোঁ। মুখ্যমন্ত্ৰী তাৎক্ষণিকভাৱে কেইটামান মুহূৰ্তৰ পূৰ্বে যিখিনি মন্তব্য আগবঢ়াইছে তাৰ পিছতে তেখেতৰ মন্তব্য উল্লেখ কৰিছোঁ, হয়তো কিবা তেনেকুৱা ধৰণৰ আঘাত লাভ কৰিছে আৰু যাৰ কাৰণে হয়তো তেনেকুৱা ধৰণৰ ব্ৰহ্মপুত্ৰলৈকে আগবাঢ়িলে কিন্তু হয়তো উভতি অহা তেনেকুৱা দৃশ্য নাপালে, কিন্তু এই সকলোবোৰ দিশৰ কথা আচলতে মুখ্যমন্ত্ৰী কি কথাত কি ধৰণে আৰক্ষীৰ পৰা তথ্য লাভৰ ভিত্তিত মুখ্যমন্ত্ৰীৰ প্ৰচণ্ড আঘাতৰ কথা ক'ব বিচাৰিছে, সেই কথাখিনি আনকি দ্বিপেন বৰুৱা ডাঙৰীয়াও বুজাই ক'ব আচলতে বা তেখেতে সেই ধৰণে কোৱা নাই বা কি আঘাত পাইছে, কিন্তু কিবা এটা হয়তো তাত
কিন্তু থাকিব পারে হয়তো সেই দিকসমূহৰ আৰক্ষীৰ ওপৰতে আচলতে এই মুহূৰ্তত এৰা হৈছে কাৰণ আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া আৰক্ষী হাততে আছে গতিকে গোটেই দিশটো যিহেতুকে আৰক্ষী হাতত আছে আৰক্ষী সেই ধৰণে চোৱা চিতা কৰিব কিন্তু আমি যিহেতুকে পুৱাৰে ভাগৰ পৰাও আমি সেই কথাখিনি উল্লেখ কৰিছিলোঁ ব্ৰহ্মপুত্ৰৰ যিটো স্থানত শেষ লোকেশ্যন লাভ কৰিছিলে সেই শেষ লোকেশ্যন লাভ কৰা স্থানটোতো আমি গৈছিলোঁ আৰু যিটো লুংলুঙীয়া পথেৰে সোমাই যোৱা হয় দ্বিতীয়টো পথলৈকে অহা যদিও বা বজাৰৰ পিনে অহা এটা পথ আছে কিন্তু সেই পথলৈকে অহাৰ দৃশ্যও এগৰাকী ব্যক্তিয়ে প্ৰত্যক্ষ কৰা বুলি উল্লেখ কৰিছিলে সেই কথাখিনিতো তাত দুটা প্ৰশ্ন ৰৈ গৈছে কিন্তু তাৰপিছতো যিহেতুকে শেষ যিটো লোকেশ্যন আছিলে সেই শেষ লোকেশ্যনৰ কথাটো আনকি স্নিফাৰ ডগে ধৰা পেলাইছিলে গতিকে এই কথাখিনিৰ মাজত মুখ্যমন্ত্ৰীয়ে কোৱা মন্তব্য গোটেইখিনি বিষয় এই মুহূৰ্তত আৰু অধিক ৰহস্যখন হৈ পৰিছে গতিকে পৰিয়ালৰ লোকে গোটেইখিনি কথা ইতিমধ্যে বহুবাৰ উল্লেখ কৰিছে আৰু যাৰ কাৰণে সেই কথাসমূহ বাৰ বাৰ কৈ থকাত তেখেতসকলে নিজেই আচলতে ভাগি পৰিছে গতিকে সকলোৱে বিচাৰি আহিছিলে এটা ভাল খবৰ পাব সুকলমে ঘূৰি আহিব নিজৰ ঘৰখনলৈকে পুনৰ ৰমেন দা কিন্তু মুখ্যমন্ত্ৰী আজি এই মন্তব্যৰ পিছতে আচলতে প্ৰচণ্ড আঘাতলৈ যিটো প্ৰশ্ন উল্লেখ কৰিলে সেই আঘাত প্ৰক্ৰিয়াতে কি আৰক্ষীৰ সঠিক তদন্তত সেইসমূহ দিশো আচলতে উন্মোচিত হ'বনে নাই এই কথাখিনিও আচলতে বহুখিনি প্ৰশ্ন ৰৈ গৈছে কাৰণ এই মুহূৰ্তত যদি চোৱা হয় সামাজিক মাধ্যমত বিভিন্ন সময়ত বিভিন্ন ধৰণে প্ৰশ্ন আহিছিলে আৰু সেই প্ৰশ্নসমূহত যদি চোৱা হয় তেতিয়াহ'লে আচলতে সেই প্ৰশ্নসমূহেই বহুখিনি কথা নতুন নতুন কথা মূৰ দাঙি উঠিছিলে কিন্তু পৰৱৰ্তী সময়ছোৱাত আৰক্ষী বা যিহেতুকে এখন পৰিয়ালৰ এই গোটেই বিষয় গতিকে সেই বিষয়ৰ মাজতে আচলতে তেনেকুৱা বিষয়সমূহ কিছু আঁতৰাই ৰাখিবলৈ চেষ্টা চলোৱা হৈছিলে কিন্তু এতিয়া যিহেতুকে মুখ্যমন্ত্ৰীয়ে কোৱা হৈছে যে প্ৰচণ্ড আঘাতৰ কথা কোৱা হৈছে আৰু সেই ৰাতিপুৱাৰ ভাগতে সেই প্ৰচণ্ড আঘাত লাভ কৰিছিলে আৰু যাৰ কাৰণেহে আচলতে ব্ৰহ্মপুত্ৰৰ পিনে আগবাঢ়ি গৈছিলে এই গোটেই দিশসমূহে এতিয়া পুনৰ যেন আৰু এই ঘটনাৰ নতুন মূৰ ল'বলৈ আগবাঢ়িছে এই কথাও এক প্ৰকাৰ নিশ্চিত হৈছে এতিয়া হয়তো আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পিছতে হয়তো আৰু অধিক এই ঘটনাৰ তদন্তৰ ক্ষেত্ৰত কোনবোৰ নতুন দিশ লাভ কৰে এয়াও হৈ পৰিব লক্ষণীয়।